সিদ্ধান্ত এক কিন্তু উপকার অনেক। বিজেপিয়ে এতিয়া এক গুলিত দুই শিকার করবলৈ লৈছে। এফালে তেওঁলোকৰ আহোম পলিটিক্সৰ অবসান ঘটিব, আনফালে বয়োজ্যেষ্ঠসকলক সন্মান জনোৱাও হ'ব। রাজেন গুহার নামটো রাজ্যিক বিজেপির সভাপতির তালিকাত শীর্ষত দৌড়েছে। নতুনকৈ রাজেন গুহাই হব পাৰে নেকি রাজ্যিক বিজেপির সভাপতি? প্রায় চাউল শেষ হওঁ হওঁ হৈছে নেকি ভবেশ কলিতাৰ? বয়োজ্যেষ্ঠসকলৰ মাজত আৰু জ্যেষ্ঠসকলৰ মাজত যি এক অৰিয়া অৰি, সেয়া আপোনাক নগাঁৱে হোক, বৰপেটাই হোক বা বঙাইগাঁৱে হোক, দৰগে হোক, বিভিন্ন প্ৰান্তত থকা কৰ্মীসকলৰ প্ৰতিটো আপডেট জনাই আহিবলৈ চেষ্টা কৰিছিলোঁ। আৰু এই ক্ষেত্ৰত প্ৰথম মাত দিছিল ৰাজেন গোহাঁই। বয়োজ্যেষ্ঠসকলক হেনো এলাগী কৰিছে এতিয়াৰ বিজেপি কৰ্মকৰ্তাই। তাকলৈ ক্ষুণ্ণ হোৱাৰ পাছতে এতিয়া ৰাজ্যজুৰি চলিছে মিশ্ৰিত প্ৰতিক্ৰিয়া, কাৰণ দিল্লীত এখন ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছে কেন্দ্ৰ আৰু কেন্দ্ৰই অচিৰেই ল'ব সিদ্ধান্ত যে ৰাজ্যিক বিজেপিৰ হ'ব পাৰে কোন নতুন সভাপতি। কাৰণ ইয়াৰ আগতে আমি দেশৰ চাৰিখনকৈ ৰাজ্যত ৰাজ্যিক বিজেপিৰ সভাপতি সাল সলনি হোৱাৰ খবৰ আপোনাক জনাইছিলোঁ আৰু সেই মুহূৰ্তত কথমপি ৰক্ষা পৰিছিল ভৱেশ কলিতা। কিন্তু এইবাৰ ভৱেশ কলিতাৰ গাদী যাব নেকি? নতুন কোন স্থলাভিষিক্ত হ'ব? অৱশ্যে এই দৌৰত থকা পবিত্ৰ মাৰ্ঘেৰিতা আৰু যোগেন মোহনৰ নামো ল'ব লাগিব। যদিহে কিবা কাৰণত ৰাজেন গোহাঁই নহয়, যদিও তেওঁ দৌৰত শীৰ্ষত আছে কিন্তু খেলৰ কথা যিকোনো মুহূৰ্তত পিছ পৰি যাব পাৰে, তেতিয়া কোন আগলৈ অহাৰ সম্ভাৱনা আছে? আৰু সেই ক্ষেত্ৰত যোগেন মোহন আৰু তাৰ পাছত মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাৰ নামো যথেষ্ট চৰ্চাত।